অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী ভিতালী দাস আৰু আমাৰ মাজত নাই। যোৱাকালি 7:05 তেখেতে আমাৰ মাজৰ পৰা চিৰবিদায় মাগিলে। যোৱা 14 এপ্ৰিলৰ পৰা কোভিডত আক্ৰান্ত হৈ গুৱাহাটীৰ কালাপাহাৰ হাস্পতালত চিকিৎসাধীন হৈ আছিল শিল্পীগৰাকী। 1979 চনৰ 6 জুন তাৰিখে জন্মগ্ৰহণ কৰা ভিতালী দাস আছিল অসমৰ এগৰাকী সুকণ্ঠী গায়িকা। বিভিন্ন বিহু গীতৰ লগতে আধুনিক অসমীয়া গীতসমূহত কণ্ঠদান কৰা শিল্পীগৰাকী হৈ পৰিছিল অসমীয়া সংগীত প্ৰেমীৰ মাজত যথেষ্ট জনপ্ৰিয়। বিশেষকৈ বিহু গীতৰ জগতখনত তেওঁ কৰা কণ্ঠদানৰ মাত্ৰা আছিল সুকীয়া। শেষবাৰৰ বাবে আছুৱে অনুষ্ঠিত কৰা লতাশিল খেলপথাৰৰ বিহু অনুষ্ঠানত গীত পৰিৱেশন কৰিছিল কণ্ঠশিল্পী ভিতালী দাসে। বিভিন্ন ধৰণৰ গীত পৰিৱেশনেৰে সংগীত প্ৰেমীৰ অন্তৰত এক সুকীয়া স্থান দখল কৰিবলৈ সক্ষম হৈছিল শিল্পীগৰাকীয়ে। মৃত্যুৰ সময়ত তেওঁ 10ম শ্ৰেণীত অধ্যয়নৰত একমাত্ৰ কন্যা আৰু হৃদৰোগত আক্ৰান্ত হৈ থকা তেওঁৰ স্বামীৰ লগতে বহু আত্মীয় স্বজনক এৰি থৈ যায়। শিল্পীগৰাকীৰ মৃত্যুত ৰাজ্যৰ বিভিন্ন দল সংগঠনৰ লগতে শিল্পী কলা কুশলীৰ লগতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেও শোক প্ৰকাশৰ লগতে বিদেশী আত্মাৰ শান্তি সদগতিৰ বাবে প্ৰাৰ্থনা জনায়। শিল্পীগৰাকীৰ মৃত্যু অসমীয়া সংগীত জগতৰ বাবে এক অপূৰণীয় ক্ষতি। কণ্ঠশিল্পী ভিতালী দাসৰ মৃত্যুত আমি নেক্সট নিউজৰ তৰফৰ পৰা জনাইছোঁ শ্ৰদ্ধাঞ্জলি। নিউজ ডেস্ক, নেক্সট নিউজ, গুৱাহাটী।